2000 years later. বন্ধু সকল, আজি দুপৰীয়াৰ খাদ্যটো এফালে আলু পিটিকা, এফালে শুকান মাছৰ চাটনি, এফালে পদিনা চাটনি, এফালে এইটো ফুলকবি আলু চব্জি, এফালে ব্ৰইলাৰ মাংস, এফালে ফুলকবি চব্জি, এফালে বাদাম, আৰু এফালে আছে ৰুটি। তো আজি দুপৰীয়াৰ এইটোৱে মোৰ খাদ্য। তো বলক আৰম্ভ কৰোঁ। ৰুটি গৰম গৰম মাংস আৰু লগত আছে বাদাম। মাংস পিছ খাইছ যিহেতু মাংস বলিয়া জবাব এটা ফুলকপি সবজি আৰু এইফালে অকণমান শুকান মাছৰ চাটনি, আলু পিটিকা, মাংস, জোল। আৰু লগত বাদাম। ফুলকবি মানে মাছৰ চাটনি আজিলে মানে মাংসটো আল্টিমেট। আৰু এতিয়া লৈ লৈছোঁ এইটো ফুলকবি জোল, খুবেই টেষ্টি। এইফালে আছে বাদাম, মজা। আৰু এইফালে শুকান মাছৰ চাটনি। বন্ধুসকল, এখানে খাই আমি প্রথম করব এবং যদি ভিডিওটি চাই ভালো লাইক শেয়ার কমেন্ট আর সাবস্ক্রাইব করে দেবো।